হয় মনোনয়ন দাখিলৰ পিছত প্ৰায় অতি কমেও 10 শতাধিক লোকক এসাঁজ খোৱাৰ চেষ্টা অব্যাহত ৰাখিছে ভাৰতীয় জনতা পাৰ্টি। আৰু আমি উল্লেখ কৰিম আজি যিহেতু প্ৰথম পৰ্যায়ৰ মনোনয়ন দাখিলৰ অন্তিম দিন আৰু ভাৰতীয় জনতা দলৰ হৈ ৰঞ্জিত দত্তই মনোনয়ন দাখিল কৰিব আৰু তেওঁৰ লগত যিসকল দলীয় কৰ্মী সমৰ্থক আহিব সেইসকলক এসাঁজ খোৱাৰ মানসিকতাৰে এতিয়া এনেদৰে আহাৰ ব্যৱস্থা কৰা হৈছে। আৰু আমি দেখুৱাইছোঁ তেজপুৰ গণঘাটৰ পৰা এই পৰিৱেশ আৰু প্ৰতি নিশাৰ পৰা যিহেতু আয়োজন কৰা হৈছে আৰু ইতিমধ্যে দাইল চব্জি ভাত এইবোৰ প্ৰায় সাজু হৈ উঠিছে। আৰু তথাপিও আমি দেখুৱাইছোঁ পৰিৱেশ যিহেতু অতি কমেও 10 শতাধিক লোকে ইয়াত এই স্থানত আহাৰ গ্ৰহণ কৰিব, গতিকে এই মুহূৰ্তত সাজু কৰি তোলা হৈছে। আমি দেখুৱাইছোঁ সামগ্ৰিকভাৱে পৰিৱেশটো আৰু যিহেতু 10 শতাধিক লোকক আহাৰ ব্যৱস্থা কৰিছে। মোৰ লগত বিজেপি কৰ্মকৰ্তা আছে, মই তেখেতকো জানিব বিচাৰিম কিমান লোকক আজি আহাৰ ব্যৱস্থা কৰিছে। আমি বৰ্তমান এতিয়ালৈকে 5,000 মানুহৰ খানা আমি প্ৰস্তুত কৰিছোঁ। 5,000 মানুহে 5,000 মানুহতকৈ অধিকে খাব পাৰিব তেনেকুৱা এটা ব্যৱস্থা কৰাইছে। আপোনালোকে দেখিছে কালি ৰাতিৰ পৰাই ইয়াত সকলো আমাৰ কাৰ্যকৰ্তাই আমাৰ বনাই আছে খানা। ইয়াত কোনো কাৰিকৰ বুলি আমি ইয়াত নাই, আমাৰ বিজেপিৰ যিমান কাৰ্যকৰ্তা তেওঁলোক সকলো কাৰ্যকৰ্তাই ইয়াত খানা প্ৰস্তুত কৰি আছে। আৰু বিৰাজ দা ইয়াৰ মুখ্য ভূমিকা পালন কৰি আছে, তেওঁ বিৰাজ দা আছে ইয়ালৈতে। তেজপুৰ নগৰ উন্নয়ন আয়ুক্ত আছে, মই তেখেতৰ ওচৰলৈকে আহিছোঁ বিৰাজ দা, তেখেতে তদাৰক কৰি আছে। 5,000-10,000 লোকে খাই 8-10,000 মানুহে খাব পাৰিব আমি ব্যৱস্থা কৰিছোঁ। নিৰামিষ সম্পূৰ্ণ দাখিলৰ পিছত কি কয় মনোনয়ন দাখিলৰ পিছত হয় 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 চেম্বাৰ সহযোগে দেখুৱাইছে পৰিৱেশটো আৰু এই মুহূৰ্তত এনেদৰে খাদ্য প্ৰস্তুত কৰা হৈছে। আৰু তেওঁলোকে জনাইছে যে 5,000-10,000 যি লোক আহি সমবেত হ'ব আৰু মনোনয়ন দাখিলৰ পিছতে সেই দলীয় কৰ্মী সমৰ্থক তেওঁলোকক এসাঁজ খোৱাৰ যি ব্যৱস্থা সেয়া এই মুহূৰ্তত অব্যাহত ৰখা পৰিলক্ষিত হৈছে।